গুজরাটৰ বিধানসভাৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে উপস্থিত হল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তাৰ পাছতে সম্বোধন কৰিলে জনসভাত গুজৰাটৰ নিৰ্বাচনী সভাত এটাৰ পিছত আনটাকৈ বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী অযোধ্যাৰ ৰাম মন্দিৰৰ প্ৰসংগ টানি আনি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে কংগ্ৰেছ শাসনত থকাহেঁতেন অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণ নহ'লহেঁতেন কিয়নো ভগৱান ৰামৰ আগত বাবৰৰ নাম লগায় কংগ্ৰেছে ইয়াৰ পাছত দিল্লীৰ শ্ৰদ্ধা হত্যাকাণ্ডৰ প্ৰসংগ টানি আনিলে মুখ্যমন্ত্ৰীয়ে শ্ৰদ্ধাৰ হত্যাকাণ্ডক লাভ জেহাদ আখ্যা দিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে ক'লে কেন্দ্ৰ চৰকাৰে শীঘ্ৰেই লাভ জেহাদ বিৰোধী আইন আনিব और उनको 35 पीस किया एक पीस नहीं है 35 पीस किया 35 पीस किया तो देश में लाभ जहाद का खिलाफ भी कानून बनना चाहिए क्यों ऐसा चलेगा देश में तो ये सारे जो काम है ये काम करने के लिए हम लोग को केंद्र में ऐसा एक सरकार चाहिए देश को एक ऐसा सरकार चाहिए অসমৰ মাদ্ৰাছা বন্ধৰ প্ৰসংগ মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিলে নিজৰ ভাষণত আসাম কা প্ৰদেশ মে আয়া হু ও প্ৰদেশ মে কিয়া থা হামাৰা আসাম মে ফ্ৰাইডে বন্ধ হোতা থা সানডে খুলা হোতা থা কম সে কম 12 দিনে মে সরকার শুন স্কুল চলায় না চলে অলগ বাত থা লেকিন পুরা মাদ্রাসা টিচার কা তনখা সরকার দিয়া করতা থা মুঝকো এক মেনে মাদ্রাসা বন্ধ কর দিয়া টিভি মে মুঝকো পুছা এক দিল্লি মে আপনে মাদ্রাসা বন্ধ কর দিয়া আপকা কি ক্যা ইরাদা হ্যায় মে বোলা মেরা ইরাদা ঠিক ঠাক হ্যায় হামারা মুসলিম ভাই বহন কো দপ্তর বননা চাহিয়ে ইঞ্জিনিয়ার বননা চাহিয়ে ইসসে মে মাদ্রাসা মে তালা লাগা দিয়া বস সিম্পল সা বাত হ্যায় তো দেশ কো এইদৰে গুজৰাটৰ নিৰ্বাচনী প্ৰচাৰত এটাৰ পিছত আনটাকৈ বিস্ফোৰক মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে ক'লে গুজৰাটত যে বিজেপিৰ চৰকাৰ আহিব সেয়া সুনিশ্চিত এইদৰে এতিয়া ৰাষ্ট্ৰীয় পৰ্যায়তো জিলিকি উঠিছে মুখ্যমন্ত্ৰী ব্যুৰো ৰিপৰ্ট টাইম 8